তিনিচুকীয়াত বিজেপি নেত্রীর প্রেম প্রবঞ্চনার হাতুরা মহিলা একেগৰাকী রূপ কেবাটাও রূপ যিমান প্রবঞ্চনার প্রকারও ভিন্ন প্রকৃত নাম নিতুমণি গগৈ ফেসবুকত চিনাকি নিশা বাউরী নিশা বাউরী হয়ে জালত পেলালে এইজন যুবকক বিজেপি নেত্রীর নিতুমণিয়ে নিশা বাউরী হয়ে যুবকক ভালকয়ে হাবুডুবু খুয়ালে এক প্রকার হানি ট্রেপ খরকালে প্রায় 30,000 টাকা এই নিশা বাউরীর নামের ছোয়ালী এজনীর নামত মোক ফ্রেন্ড রিকুয়েস্ট পঠালে তাৰপিছত দুদিনৰ পাছত মোক তাৰ লগত মোৰ লগত চিনাকি হ'ল মোৰ লগত কথা পাতিলে মোক ব্লেকমেইলিং কৰিছিলে মই তাক কেতিয়াও ভাল পাওঁ বুলি কোৱা নাছিলোঁ ছোৱালীজনীক আৰু এদিন ই গুৱাহাটীত আছোঁ বুলি সি ছুইচাইড কৰিলোঁ বুলি তাৰ লগৰ ছোৱালীজনীক মুখেৰে মোক ফোন কৰি ক'লে যে ছুইচাইড কৰিছে দৰৱ খাইছে তাৰপিছত ছোৱালীকেইজনী মোক পইচা বিচাৰিছে যে ইয়াত তাক ট্ৰিটমেণ্টৰ কাৰণে পইচা লাগে তাতো মই পইচা ধাৰ লৈ মেলি 20,000 টকা পইচা তাক দিছোঁ এইবাৰ নিতুমণি উৰফে নিশা নামিল প্ৰবঞ্চনাৰ দ্বিতীয় অধ্যায়ত ফেচবুকৰ নিশাই যুৱকক বিজেপি নেত্ৰী নিতুমণি বাইদেউক লগ ধৰি চৰকাৰী চাকৰি লোৱাৰ পৰামৰ্শ দিলে সেইমতে ভাৰ্চুৱেল নিশাৰ ঠাইত বাস্তৱৰ বিজেপি নেত্ৰী নিতুমণিৰ কাষ পালে যুৱক 30,000 টকাত এটা চৰকাৰী চাকৰি পত্নীসহ নিজৰ চৰকাৰী চাকৰি পাবলৈ 72,000 টকা নিতুমণিক দিলে এই যুৱকে ছোৱালীজনী হয় কথা পাতি মোক চাকৰি কথা কৈছিলে ছোৱালীজনী হয় এবাৰ মোক ফোন কৰি ক'লে যে নিতুমণি বাই ঘৰত মানুহ বহুত আহিছে কিবা চাকৰি ওলাইছে মোক ক'লে তুমি জইন হৈ লোৱা একদম এক দুদিনতে কামটো হৈ যাব বুলি ক'লে তাৰপিছত নিতুমণিৰ লগত মই কথা পাতিলোঁ যেতিয়া নিতুমণিয়ে কৈছে তুমি পইচাটো একেদিনা যোগাৰ কৰিব নোৱাৰিবা সেইটো কাৰণে তোমাক মই কোৱা নাছিলোঁ যিহেতু এজনৰ 30,000 পইচা লাগিব বুলি ক'লে তাতে বিচাৰি ধাৰ লৈ মেলি মোৰ আৰু মানুহজনীৰ কাৰণে দুজনৰ কাৰণে পইচা দিলোঁ 30,000 60,000 টকা দিলোঁ নিতুমণিৰ চাকৰিৰ দৰদাম নিযুক্তিৰ তাৰিখ সম্পৰ্কীয় এটা অডিঅ' একে সময়তে ভাইৰেল হৈছে যদি কৰিম বুলি ভাবা তেতিয়া জুলাই কি জুলাই জুলাই কৈ আছো আগষ্ট 1 তাৰিখে দিব তাৰমানে মানে পুৱা পুৱা সম্ভৱ আছে নাই সেইটোৱেতো কথা ন আছে আছে সম্পূৰ্ণ আছে সেইটো মই জানো বাৰু আৰু অকল তোমালোকৰ নহয় ন বেলেগো কৰোৱাই থৈছো যে পিছে পলমকৈ হ'লেও বাউৰী সমাজৰ স্থানীয় নেতা এই যুৱকৰ বুধোদয় হ'ল নিতুমণি নিশা যে একেই চৰিত্ৰ আৰু যুৱকক যে মূৰ্খ সজোৱা হ'ল সেয়া বুজি নিতুমণিৰ ঘৰত পত্নীসহ উপস্থিত হ'ল যুৱক কেলৈ কৰিলে কওকচোন আপুনি প্লেনিংটো কেলৈ কৰিলে মানে তেনেকুৱা কি কি ভাবি কেনে কৰিলে সোজা দেখিলে নেকি মোক কেনেকুৱা হৈ যাব কেনেকুৱা হৈ যাব ইমান সহজ কথা নেকি এইটো হৈ যাব নিতুমণি উৰফে নিশাৰ বিৰুদ্ধে যুৱকৰ অভিযোগ এইবাৰ তিনিচুকীয়াৰ ইটাখুলিৰ পঞ্চায়তে পঞ্চায়তে অবৈধ ধন সংগ্ৰহ কৰিছে মায়াবিনী নিতুমণিয়ে আজি মই তাৰ নামত মই কেছ দিবলৈ যাম বুলি মই ভাবিছিলোঁ কিন্তু মই গম পালোঁ যে তাৰ নামত কেছ দিও লাভ নাই তাৰ হাতত তাৰ ওপৰত বহুত বহুত বৰ ডাঙৰ ডাঙৰ মানুহৰ হাত আছে ক'ত ক'ত যে পইচা লৈছে মই সব খবৰ লগাইছোঁ মোৰ ইয়াত ইটাখলিত মোৰ খোলালী এজনী আছে তাইও কৈছে তাৰ নাম ববিতা ওৰাং হয় আপোনালোকে খবৰ লগাব পাৰে তাৰ ইটাখলিৰ পৰা পইচা বহুত মানুহৰ পৰা লৈছে কেহেঙৰ পৰা বহুত মানুহৰ পৰা পইচা লৈছে গতিকে সি কোনো চাকৰি উলিয়াই দিব নোৱাৰে অকল মানুহৰ পৰা ঠগি ঠগি পইচাবিলাক লৈছে আৰু কাকো আজিলৈকে পইচা ঘূৰাই দিয়া নাই আমাৰ মাউদতো এজনৰ পৰা ট্ৰেক্টৰ ল'ম উলিয়াই দিম বুলি 1,00,000 টকা পইচা লৈছে তাক 80,000 টকা পইচা এতিয়ালৈকে ঘূৰাই দিয়া নাই অকল 20,000 টকা পইচা ঘূৰাই দিছে ইতিমধ্যে তিনিচুকীয়া বিজেপিয়ে অপসাৰণ কৰিছে নিতুমণিক নিতুমণিৰ লগতে শৰত চাংমাই নামৰ আন এজনকো অপসাৰণ জিলা বিজেপিৰ পিছে শৰত চাংমাই নিতুমণিৰ কোনটো দুষ্কাৰ্যত জড়িত সেয়া এতিয়াও স্পষ্ট হোৱা নাই ভিডিঅ' জাৰ্ণেলিষ্ট হিমাংক প্ৰধানৰ সৈতে তিনিচুকীয়াৰ পৰা প্ৰশান্ত খাটোৱালৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ